নমস্কাৰ আমি ভিডিঅ কৈছো অন্ধপ্ৰদেশৰ পৰা অন্ধপ্ৰদেশ আমি ঘৰত বৰ্তমান নাই আমি এই বিহু এহেন বিহু বতৰত আমি আছো এই বিদেশত বিদেশত আজি আমাৰ মানে একচুৱালি আজি হৈছে আমাৰ কেনেকৈ আজি 17 তাৰিখ হৈছে 16 তাৰিখ 17 তাৰিখ একচুৱালি আমাৰ হদিয়াৰ বিহু আমাৰ মানে হেহতেকে পতা হয় কাৰণ আমাৰ হালত মানে হদিয়াত আছে চাৰিখন গোসাঁয়ানী হাল আছে হালত পূজা মাৰিলে আমি হদিয়াত মানে বিহু কৰিব পাৰোঁ তো সেইটো কাৰণে আমাৰ হেহতেকে বিহু মনা হয় আজি উৰুকা কাইলৈ বিহু যিহেতু আমি আজি ঘৰত নাই আমি আছোঁ আজি অন্ধপ্ৰদেশ বিজয়পুৰত তো আমি বহুত দুখী বহুত দুখী তাৰ উপলক্ষে অলপ ঘুটুম পানী অলপ খাইখিনি আমি আজি অলপ বিহু কৰিব বিচাৰিছোঁ আজি বিহুৰ এটাই কলি বজাব মোৰ দাদা হয় নামটো কৈ দিয়া আপুনি ৰুবুল গগৈ আৰু মই অৰূপ কোঁৱৰ মোৰ ইউটিউব চেনেলৰ জৰিয়তে আপোনালোকে চাওক এই ভিডিঅ'টো যদি ভাল লাগে লাইক এণ্ড কমেণ্ট কৰি দিব ইয়াৰ দাদাই বিহু এটা ফাঁকি মাৰিব যদি ভাল লাগে লাইক কমেণ্ট কৰি দিব শুনক কলিতে হলহি যায়
একেলগে হ আজু ভাল লাগে লাইক এণ্ড কমেণ্ট কৰি দিব এণ্ড শ্বেয়াৰ কৰি দিব ধন্যবাদ।